কলিয়াবৰত সংঘটিত হল চৰম অমানৱীয় ঘটনা। দুই দুৰ্বৃত্তই জ্বলাই দিলে এখন ব্ৰইলাৰ ফাৰ্ম। কলিয়াবৰৰ বৰালি গাঁৱত থকা অঞ্জনা বিশ্বাস নামৰ এগৰাকী মহিলাৰ এখন ব্ৰইলাৰ ফাৰ্মত পুৱতি নিশা বাইকত অহা দুই দুৰ্বৃত্তই অগ্নিসংযোগ কৰে, ফলত অগ্নিকাণ্ডত বিস্তৰ ক্ষতিসাধন হয় ফাৰ্মখনৰ। ফাৰ্মখনত থকা প্ৰায় 300+ ব্ৰইলাৰ মুৰ্গী এই ভয়ংকৰ অগ্নিকাণ্ডত জ্বলি জাহ যায়। স্থানীয় লোকৰ সহযোগত অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপিত কৰে জুই। পৰিয়ালটোৰ একমাত্ৰ উপাৰ্জনৰ মাধ্যম এই ব্ৰইলাৰ ফাৰ্মখন সোমবাৰে পুৱতি নিশা দুৰ্বৃত্তই জ্বলাই দিয়াৰ পিছত সম্প্ৰতি পানীত হাঁহ নচৰা অৱস্থা হৈছে পৰিয়ালটোৰ। ওলাই আহিলোঁ ঘৰৰ মানুহ, ওলাই আহি ফাৰ্মত জুই জ্বলিছে। দেউতাই কৈছে চোৰ আহিছে বুলি, মানে এইকেইদিন লক্ষ্য কৰি আছিল এইফালে বাইক ষ্টাৰ্ট দি দুজনমান মানুহ গৈছে, মানে পিছত আমি সেইপিনে গুৰুত্ব নিদিলোঁ। মুঠতে আমাৰ ফাৰ্মখন জ্বলিছে যে যিহেতু এইটো নুমাব লাগে, নোমোৱাৰ পিছত আপোনাৰ পোৱালিও ক্ষতি হৈছে, পোৱালি 300+ জ্বলিছে। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। কলিয়াবৰত সংঘটিত হল চৰম অমানৱীয় ঘটনা। দুই দুৰ্বৃত্তই জ্বলাই দিলে এখন ব্ৰইলাৰ ফাৰ্ম। কলিয়াবৰৰ বৰালি গাঁৱত থকা অঞ্জনা বিশ্বাস নামৰ এগৰাকী মহিলাৰ এখন ব্ৰইলাৰ ফাৰ্মত পুৱতি নিশা বাইকত অহা দুই দুৰ্বৃত্তই অগ্নিসংযোগ কৰে, ফলত অগ্নিকাণ্ডত বিস্তৰ ক্ষতিসাধন হয় ফাৰ্মখনৰ। ফাৰ্মখনত থকা প্ৰায় 300+ ব্ৰইলাৰ মুৰ্গী এই ভয়ংকৰ অগ্নিকাণ্ডত জ্বলি জাহ যায়। স্থানীয় লোকৰ সহযোগত অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপিত কৰে জুই। পৰিয়ালটোৰ একমাত্ৰ উপাৰ্জনৰ মাধ্যম এই ব্ৰইলাৰ ফাৰ্মখন সোমবাৰে পুৱতি নিশা দুৰ্বৃত্তই জ্বলাই দিয়াৰ পিছত সম্প্ৰতি পানীত হাঁহ নচৰা অৱস্থা হৈছে পৰিয়ালটোৰ। ওলাই আহিলোঁ ঘৰৰ মানুহ, ওলাই আহি ফাৰ্মত জুই জ্বলিছে। দেউতাই কৈছে চোৰ আহিছে বুলি, মানে এইকেইদিন লক্ষ্য কৰি আছিল এইফালে বাইক ষ্টাৰ্ট দি দুজনমান মানুহ গৈছে, মানে পিছত আমি সেইপিনে গুৰুত্ব নিদিলোঁ। মুঠতে আমাৰ ফাৰ্মখন জ্বলিছে যে যিহেতু এইটো নুমাব লাগে, নোমোৱাৰ পিছত আপোনাৰ পোৱালিও ক্ষতি হৈছে, পোৱালি 300+ জ্বলিছে। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। কলিয়াবৰত সংঘটিত হল চৰম অমানৱীয় ঘটনা। দুই দুৰ্বৃত্তই জ্বলাই দিলে এখন ব্ৰইলাৰ ফাৰ্ম। কলিয়াবৰৰ বৰালি গাঁৱত থকা অঞ্জনা বিশ্বাস নামৰ এগৰাকী মহিলাৰ এখন ব্ৰইলাৰ ফাৰ্মত পুৱতি নিশা বাইকত অহা দুই দুৰ্বৃত্তই অগ্নিসংযোগ কৰে, ফলত অগ্নিকাণ্ডত বিস্তৰ ক্ষতিসাধন হয় ফাৰ্মখনৰ। ফাৰ্মখনত থকা প্ৰায় 300+ ব্ৰইলাৰ মুৰ্গী এই ভয়ংকৰ অগ্নিকাণ্ডত জ্বলি জাহ যায়। স্থানীয় লোকৰ সহযোগত অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপিত কৰে জুই। পৰিয়ালটোৰ একমাত্ৰ উপাৰ্জনৰ মাধ্যম এই ব্ৰইলাৰ ফাৰ্মখন সোমবাৰে পুৱতি নিশা দুৰ্বৃত্তই জ্বলাই দিয়াৰ পিছত সম্প্ৰতি পানীত হাঁহ নচৰা অৱস্থা হৈছে পৰিয়ালটোৰ। ওলাই আহিলোঁ ঘৰৰ মানুহ, ওলাই আহি ফাৰ্মত জুই জ্বলিছে। দেউতাই কৈছে চোৰ আহিছে বুলি, মানে এইকেইদিন লক্ষ্য কৰি আছিল এইফালে বাইক ষ্টাৰ্ট দি দুজনমান মানুহ গৈছে, মানে পিছত আমি সেইপিনে গুৰুত্ব নিদিলোঁ। মুঠতে আমাৰ ফাৰ্মখন জ্বলিছে যে যিহেতু এইটো নুমাব লাগে, নোমোৱাৰ পিছত আপোনাৰ পোৱালিও ক্ষতি হৈছে, পোৱালি 300+ জ্বলিছে। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট।